যুব প্ৰজন্মৰ শেহতীয়া ক্লাছ তথা জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকাকো আহিছে এটা ডাঙৰ খবৰ। কিছু সময় আগতে দীপলীনা ডেকাই ফেচবুকত দিয়া এটা আপডেটক লৈ ছচিয়েল মিডিয়াত খলকনি সৃষ্টি হৈছে। পোষ্টত দেখা হাতখনো কোনজন সৌভাগ্যশালী ব্যক্তিৰ হাত জানিবলৈ আপোনালোকে হয়তো অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। তেন্তে বলক দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰোঁ। কণ্ঠশিল্পী দীপলীনা ডেকা ফেচবুক যোগে শ্বেয়াৰ কৰা পোষ্টত কেপশ্যনত লিখিছে, তোমাৰ হাতত হাত ধৰি আগুৱাম হেচটেগ ভাল পোৱা এটি নাম। একাংশ অনুৰাগীয়ে কমেন্টত লিখিয়ে পেলালে, এয়া আন কোনো নহয় লুদিনদাৰে হাত। একাংশই ফটোখন দেখি CIDCDLৰ দায়ক কৈ থকাৰ দৰে আঙুঠিটো মাৰ্ক কৰি একাংশই প্ৰমাণ কৰিবলৈ চেষ্টা কৰিলে যে এয়া লুৰিন দাই। একাংশই আঙুঠিটোকে ক্লু হিচাপে লৈ কৰা অনুসন্ধান দেখি এজনে কমেণ্ট বক্সত লিখিয়ে পেলালে, CIDCDL কেইটাক ডাইৰেক্ট পুলিচ বিভাগত চাকৰি দিব লাগে আমাৰ দাবী। এজনে আকৌ ইনভেষ্টিগেশ্যন কৰি পালে যে দীপলীনাক বোলে তেখেতে সু হাতেৰে ধৰি। বিষয়টোৰ গুৰুত্ব বুজি এটা নিউজ চেনেলেও ট্ৰেণ্ডিঙত চলি থকা বন্দনা কলিতাৰ ডাবল মাৰ্ডাৰ কেছ ক্ষণিক সময়ৰ বাবে বাদ দি হলেও দীপলীনাই শ্বেয়াৰ কৰা পোষ্ট নিউজ চেনেলটোৱে শ্বেয়াৰ কৰিছে। কণ্ঠশিল্পী দীপলীনা ডেকাই কৰা পোষ্টটোক লৈ ছচিয়েল মিডিয়াত সৃষ্টি হোৱাৰ পিছত দীপলীনা ডেকাই ফেচবুক লাইভ যোগে আহি অনুৰাগীক উদ্দেশ্যি কিছু কথা কৈছে। জনপ্ৰিয় গায়িকা দীপলীনা ডেকাই 28 ফেব্ৰুৱাৰীত এটা ভাল খবৰ দিব অসম। যিহেতু কণ্ঠশিল্পী দীপলীনা ডেকাৰ বিয়া হোৱা নাই আপোনালোকে জানেই, হয়তো 28 ফেব্ৰুৱাৰী তাৰিখে বিয়াৰ খবৰো দিব পাৰে। কণ্ঠশিল্পী দীপলীনা ডেকাক প্ৰেম সম্পৰ্কে যিহেতু অনুৰাগীসকলে সময়ে সময়ে প্ৰশ্ন সুধি থাকে, প্ৰেম সম্পৰ্কে আগতে নোকোৱা বহু কথাই দীপলীনা ডেকাই ফেচবুক লাইভ যোগে অনুৰাগীসকলক দীপলীনা ডেকাই মনৰ কথা খোলা খুলিকৈ কোৱা দেখা গ'ল। প্ৰশ্ন পালো যে বা আপোনাৰ ভাল পোৱাৰ বিষয়ে কওক, এফালেও কৈছে কমেণ্টতো আহিছিলে, গতিকে কৈয়ে দিওঁ নেকি। সেইটোৱে ক'ম যে মোৰ জীৱনতো বিশেষ ব্যক্তি আছে, নথকা নহয়। আনহাতে দীপলীনা ডেকাই 28 ফেব্ৰুৱাৰী তাৰিখে অসমবাসীক দিব লগা ভাল খবৰটোক লৈ একাংশ অনুৰাগী যদি নতুন গান বুলি বিন্দাছ হৈ আছে, আন একাংশই আকৌ কমেণ্ট বক্সত লুৰিনদাৰ নামটো দেখি কিছু টেনচনত আছে। আপোনালোকে কি ভাবে 28 ফেব্ৰুৱাৰী তাৰিখে দীপলীনা ডেকা কেনেবাকৈ দীপলীনা ডেকাই 28 ফেব্ৰুৱাৰী তাৰিখে যদি বিয়াৰ খবৰ দি দিয়ে তেনেহ'লে একাংশ অনুৰাগীৰ অন্তৰ ভাগি যাব। নতুন গান ৰিলিজ দিব নে বিয়াৰ খবৰ দিব তলত কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, যদি বেয়া লাগে ডিছলাইক কৰি দিব।